একপক্ষীয় প্ৰেম। হঠাৎ বৰষুণজাক আহিল। খৰধৰকৈ চাইকেলখন নি গছ এজোপাৰ তলত ৰৈ দিলোঁ। কাম এটাত ওলাইছিলোঁহে এফালে, হঠাৎ এই বৰষুণজাক। তেনেতে ওচৰতে বগা গাড়ী এখন ৰ'লহি। চিনেমাৰ দৰে ওখ জোতা এযোৰৰ সৈতে তুমি নামি আহিলা। বগা চুৰিদাৰ, মৰম লগা এখনি মুখেৰে সতে সেয়াচোন মোৰ সপোনৰ পৰি। বৰষুণত তিতিবলৈ ধৰিলা তুমি দুহাত মেলি। গাড়ীৰ পৰা কোনোবাই তোমাক চিঞৰি আছিল। তুমি তেওঁকো টানি উলিয়াই আনিলা। তোমাৰ লগৰ চাগে তেওঁ। ইমান ফূৰ্তি মনে বৰষুণৰ আমেজ লৈছিলা তুমি যেন সৰু ছোৱালী এজনীহে। প্ৰথম দেখাতেই খুব বেয়াকৈ প্ৰেমৰ বৰষুণত তিতি গ'লোঁ মই। তুমি মোক লক্ষ্যই নকৰিলা। আচলতে লক্ষ্য কৰিব লগা বিধৰ মই নহয়ে। সাধাৰণ এখন ঘৰৰ ল'ৰা এটাহে মই। ফুলৰ দোকান এখনত কাম কৰোঁ। যিকেইটা পাওঁ তাৰে আমাৰ চাৰিজনীয়া পৰিয়ালটো চলি যায় যেনে তেনে। মই মা আৰু দুজনী ভণ্টি। ৰাতিটো টোপনি নাহিলে মাথো বিজুলী চমকৰ দৰে তোমাকে দেখি থাকিলোঁ। আকৌ এবাৰ তোমাক চাব মন গ'ল। বাৰে বাৰে যেন তোমাকে চাই ৰ'ম। ভাওনা হৈ চন্দ্ৰলৈ হাত মেলিব খুজিছোঁ। নাজানো কিয় তোমাৰ মুখখন পাহৰিব নোৱাৰিলোঁ। সকলোতে তোমাকে দেখা হ'লোঁ। আকৌ সেই সোণালী ক্ষণ আহি পৰিল। তোমাক দেখা পালোঁ এটা শ্বপিং মলত। সিদিনা মই তাত ফুল দিবলৈ গৈছিলোঁ আৰু তুমিও আছিলা তাত ফুলৰ থোপা কিনি। উহ, তোমাৰ হাঁহিটো কি যে ক'ম। কি কথাত নাজানো তুমি হাঁহিত ফাটি পৰিছিলা। তোমাৰ কোমল মাতটো শুনা পালোঁ। হিয়া হাত পৰি গ'ল। বুকুখন দৌৰ দৌৰ কঁপিব ধৰিলে। অনামী অনুভূতি এটা দোলা দি গ'ল। মই আৰ চকুৰে তোমাকে চাই থাকিলোঁ। তুমি ফুলৰ থোপাটো হাতত লৈ গুচি গ'লা। এনে লাগিল যেন তুমি যোৱাৰ বাটত ফুল ছটিয়াই দিম। কি হৈছে বাৰু মোৰ, কিয় ইমান আকৰ্ষণ? কি নাম ইয়াৰ, প্ৰেম, আন্তৰিকতা নে আন কিবা? কিয় মই তোমাৰ প্ৰতি ইমান দুৰ্বল হৈ গৈছোঁ? ঘৰলৈ আহি মাৰ হাতত দিনটো পোৱা টকাকেইটা গুজি দিলোঁ। মাৰ মুখেৰে সন্তুষ্টিৰ হাঁহি এটি বিয়পি পৰিল। গৰম গৰম ভাত কেইটামান মোলৈ আগবঢ়াই দিলে। তৃপ্তিৰে খালোঁ। মাকে যেন সকলো কথাৰে উমান পায়। মই কেইদিনমান যে অন্যমনস্ক হৈ আছোঁ মায়ে মনে মনে মন কৰি আছে। কিবা চিন্তা হৈছে নেকি সুধিলে। মই একো নাই বুলি মূৰটো লৰালোঁ। মাকনো কেনেকৈ কওঁ মোৰ কি হৈছে? উৰুখা পজাৰ বিচনাত শুই শুই মই মোৰ চন্দ্ৰাজনীৰ সপোন দেখিবলৈ ল'লোঁ। নাজানো তাইৰ মুখখনত কি কমনীয়তা আছিল। বাৰে বাৰে তাইকহে দেখোঁ। তাইক নিজৰ কৰি ল'ম বুলি ভুলতো ভাবিব নোৱাৰোঁ। তাই ক'ত আৰু মই ক'ত, আকাশ পাতাল প্ৰভেদ। কথাবোৰ ভাবি থাকোঁতেই টোপনিৰ কোলাত ঢলি পৰিলোঁ। আজি সপোনৰ দেশলৈকে আহিবা মোৰ সপোন পৰি, তোমাক হেঁপাহ পলুৱাই চাই ল'ম। পিছদিনা দোকানলৈ গৈ গম পালোঁ বহুত ডাঙৰ বিয়া এখনৰ অৰ্ডাৰ পাইছে। সকলোকে কামত উঠি পৰি লাগিবলৈ কৈ আছিল মালিকে। কলকাতাৰ পৰা ফুল আনিবলৈ লিষ্ট দিয়া হ'ল। বৰ ধনী মানুহৰ ঘৰৰ বিয়া হেনো। ময়ো দুটকামান সৰহকৈ পাম বুলি মনে মনে ভাবিলোঁ। হওক, তেওঁ ভনী দুজনীৰ আবদাৰবোৰ পূৰাব পাৰিম। মালৈ নতুন কাপোৰ এসাজ ল'ব লাগিব। মই যে কি ভাবিব লৈছোঁ, নিজৰ মূৰতে টুকুৰা এটা মাৰি আগুৱাই গ'লোঁ। কাইলৈৰ পৰা কাম আৰম্ভ হ'ব। তিনিদিনমান কাম হ'ব তাত। কাইলৈ মই নগ'লেও হ'ব। ফুলবোৰ যেতিয়া কলকাতাৰ পৰা আহি পাব তেতিয়া গ'লেও হ'ব। দোকানৰ মালিকজন ভাল। মোৰ দৰে দুখীয়া ঘৰৰ ল'ৰা কেইজনমানক দোকানত ভৰাই কাম শিকাই লৈছে। বিহুৰ সময়ত অলপ সৰহকৈও টকা দি আহিছে। তেওঁ মোৰ দৰে ল'ৰাবোৰৰ বাবে ভগৱানৰ নিচিনা। কোনো কথাতে গালি গালাজ নকৰে। আনকি আমাক হোটেল এখনো ঠিক কৰি দিছে খোৱা বোৱা কৰিবলৈ। নতুন বছৰ সোমালে কৰ্মীকেইটাক মটৰচাইকেল এখনকৈও দিম বুলি কথা দিছে। মই মটৰচাইকেলৰ সলনি অলপ টকাহে দিবলৈ কৈছোঁ। ঘৰখন পাৰিলে পকা কৰিব লাগিব। কিমাননো ভগা ঘৰটোত ৰাখিম মা ভণ্টিহঁতক। সপোনটো বহুত আছে, নাজানো কেনেকৈ পূৰণ কৰিম এই সৰু কামটো কৰিয়ে। ঘৰলৈ গৈ ভণ্টিক মোৰ কাপোৰ দুযোৰ ভালকৈ ধুই জাপি থ'বলৈ ক'লোঁ। পৰহিলৈ এঠাইত কাম যাব লাগিব যে সিহঁতক ক'লোঁ। তাত দুৰাতি থাকিব লাগিব তাকো ক'লোঁ। কি ক'ত লাগে লিষ্ট এখন লিখি থ'বলৈ ক'লোঁ দুজনীক। আহিয়ে সিহঁতক বজাৰ কৰিবলৈ লৈ যাম বুলি কোৱাত কিৰিলি পাৰি হাঁহি উঠিল দুয়ো। সিহঁতৰ হাঁহি দেখি মোৰ মন ভৰি পৰিল। মোৰ সপোন পৰিজনীক পাহৰিবলৈ চেষ্টা কৰিছোঁ। দিনটো কামত নিজকে ব্যস্ত কৰি ৰাখিলোঁ।
ঘর আহি পায়ে ভনী দুজনীর লগত কথার চুপতি মারিল। হলেওচোন মনটো মাজে মাজে কেনেবা লাগে। চন্দ্রা, তুমি নাহিবা মোৰ ভাবনালৈ, তোমার ছাঁটোৰ কাষ চপাটো মোৰ বাবে সপোন অগোচর। পিছদিনা দোকানলৈ বুলি ওলাই গলো। আমাৰ দোকানৰ পৰা খুচুৰা বিক্রেতাই ৰাতিপুৱা ফুল লৈ যায় আৰু দুপৰীয়া বা সন্ধিয়া পয়সা কালেক্ট কৰি নিয়ে। সেইদিনাও পয়সা কালেকশ্যন কৰি দোকান পোৱালৈ 12 মান বাজিল। দোকানৰ সন্মুখত চাইকেলখন ষ্টেণ্ড কৰিবলৈ গৈ এয়া কি সন্মুখৰ বুটিখনত চোন তুমি, চিচাৰ গ্লাছখন ঠেলি তুমি ভিতৰলৈ সোমাই গৈছা। বুকুখন কিবা কিবি লাগি গ'ল। জোৰেৰে চাইকেলখন ষ্টেণ্ড কৰি থলোঁ। দোকানলৈ সোমাই গৈ তোমাক কেনেবাকৈ দেখা পাওঁ নেকি চালোঁ। নাই, ইমান দূৰৰ পৰা একোকে নেদেখি বুটিকখনলৈকে যাওঁ বুলি ভাবিলোঁ। কিন্তু কি বুলিনো যাম, বুটিক চলোৱা বৌজনীৰ লগত সিমান ভাল চিনাকিও নাই। মাথো দুই এষাৰ কথা পতা হয় মাজে মাজে, ভাল নাই বেয়া খবৰ লোৱা হয়। নাই, আৰু ৰ'ব নোৱাৰিলোঁ, মনটোক বুজাব নোৱাৰিলোঁ। মন্ত্ৰমুগ্ধৰ দৰে বগা গোলাপ এপাহ হাতত লৈ বুটিক পালোঁগৈ। বুকুখনৰ ধপধপ শব্দ মই স্পষ্টকৈ শুনা পালোঁ। নাজানো কি যাদু কৰিলা তুমি, আজি ইমান কাষত থাকিও দূৰত তুমি। বৌ বহি আছিল, মোক দেখি মাত লগালে। কিয় আহিছোঁ সুধি বহিবলৈ চকী এখন আগবঢ়াই দিলে। ময়ো মিছা মাতিলোঁ, এনেই আছিলোঁ। আপোনাৰ লগত ভালকৈ চিনাকি হোৱাই নাই নহয় বৌ বুলি কৈ ফুলপাহ দি দিলোঁ। বৌয়ে নিজৰ কথা ক'বলৈ ধৰিলে, ঘৰ ক'ত কি কথা। কিন্তু মোৰ কাণত একোকে নুসুমাল। চকু দুটাই মাথো মোৰ পৰিজনীক বিচাৰি ফুৰিলে। তেওঁ কাষৰ সংলগ্ন কোঠাটোত আছিল। তেওঁ এষাৰি মাত শুনিবলৈ কাণখনক সজাগ কৰি থলোঁ, কিন্তু নাই, একো শুনা নাপালোঁ। কাছৰ ৰুমৰ পৰা ক'ত শব্দ বাহিৰলৈ ওলাই আহিব। হ'লেও বহি থাকিলোঁ তোমাক এবাৰ চাইহে যাম বুলি। অলপ সময়ৰ পিছত কথা পাতি পাতি তেওঁ ওলাই আহিল বুটিকৰ কৰ্মচাৰী দুজনৰ লগত। আহি আহি মোৰ কাষ পালেহি। ইমান কাষত থিয় দি ৰলা আহি তুমি, হৃদয় স্পন্দন বাঢ়ি গ'ল মোৰ, দুচকু মুদি তোমাক অনুভৱ কৰিলোঁ। বৌক ক'লে, তেওঁৰ পোচাকযোৰ ফিটিং নহ'ল হেনো, কাইলৈ ঠিক কৰি থ'বলৈ কৈ মোৰ সপোনৰ পৰি গুচি গ'ল। বৌ ব্যস্ত হৈ পৰিল আৰু ময়ো ওলাই আহিলোঁ। মই ওলাই অহালৈ পৰিৰ গাড়ী বহুত দূৰ পালেগৈ। বুকুখন কেনেবা লাগিল, মইনো কিখন কৰি আছোঁ বুলি নিজকে গালি দিলোঁ। পিছদিনা পৰি আকৌ আহিব, কিন্তু মইহে লগ নাপাম বুলি দুখ লাগিল। সপোন দেখিবলৈ লৈছোঁ, যেতিয়া হৃদয় ভাগিব বহুত কষ্ট হ'ব। ৰাতিপুৱা সোনকালে উঠি গাটো ধুই নাকে কাণে গৰম ভাতকেইটা গুজি সাজু হ'লোঁ। দোকানৰ ভেনখন ইতিমধ্যে আহি ৰৈ আছিলহি পদূলিত, আৰু 4জন কৰ্মচাৰী আহিছে মোক সহায় কৰি দিবলৈ। আমাৰ যাত্ৰা আৰম্ভ হ'ল। 2 ঘণ্টামানৰ পিছত আমাৰ গাড়ীখন গৈ এটা বৃহৎ ঘৰ বুলি ক'লে ভুল হ'ব, সুসজ্জিত আট্টালিকাৰ সন্মুখত আহি ৰ'ল। মোৰ মুখ মেল খাই উঠিল ঘৰ দেখি, ইমান বৃহৎ ঘৰ। লগৰ এটাই ক'লে, মজা লাগিব, চহকী মানুহৰ ঘৰৰ বিয়া, যি মন যায় তাকে খাবলৈ পাম। হ'ব বল বুলি ভেকাহি এটা মাৰি আমি আগবাঢ়িলোঁ। ইতিমধ্যে বিয়াৰ পেণ্ডেল তৰা হৈ গৈছে। আমাৰ কাম ফুল লগোৱা। ফুল 2 ট্ৰাক কলিকতাৰ পৰা আহি পালেহি। আমি আগবাঢ়ি গ'লোঁ। গেটত থকা দাৰোৱানজনে আমাক দেখি আগবাঢ়ি আহিল আৰু আমাক থাকিবলৈ দিয়া ৰুমটো দেখুৱাই দিলে। তলৰ মহলাত এলানি সৰু সৰু কোঠালি আছে, তাৰে এটা কোঠা আমাক থাকিবলৈ দিলে। কোঠালীৰ লগতে বাথৰুম সংলগ্ন আছে। মনতে ভাবিলোঁ, কোঠালীবোৰ চাগে কাম কৰা মানুহ থাকিবলৈ বনোৱা। মুখ হাত ধুই আহোঁ মানে চাহ আৰু বিস্কুট আহি পালেহি। চাহ খাই আমি কামলৈ আহিলোঁ। এফালৰ পৰা ফুল লগাই গৈ আছোঁ, ক'ৰবাত তৰা বনাই আৰু ক'ৰবাত লালি লালিকৈ লগাই গৈ আছোঁ। কামৰ যেন অন্ত নহ'ব ইমান ডাঙৰ পেণ্ডেল। তাৰোপৰি ৰুমে ৰুমে লগাবলৈ কৈছে আৰু চাদৰ ওপৰতো লগাব লাগিব। ফোন কৰি আৰু কেইজনমান সহায়কাৰী লাগে বুলি মালিক খুৰাজনক ক'লোঁ। কামৰ মাজতে খোৱা হৈ থাকিল, খোৱাৰ একো অভাৱ নাই, যি মন যায় তাকে খাব পাৰি। ইমান বেছি খৰচ কৰিছে বিয়াখনত আচৰিত লাগিল, আমাৰ নিচিনা মানুহৰ থাকিবলৈ এখন ঘৰ নাই। আৰু ইয়াত পইচা পানী কৰা দেখি আচৰিত হ'লোঁ। কাম কৰি কৰি শুবলৈ যোৱালৈ 3 বাজি গ'ল। বিচনাত পৰা মাত্ৰকে ভাগৰে হেঁচা মাৰি ধৰিলে। আকৌ এটা নতুন ৰাতিপুৱা হ'ল।
সাৰ পাওঁতে 6 বাজিল। মুখ হাত ধুই বাহিৰলৈ ওলাই আহিলোঁ। বিয়াৰ ঘৰত ব্যস্ততা আৰম্ভ হৈ গ'ল। চাহ একাপ খাবলৈ অস্থায়ীকৈ সজা ৰান্ধনী ঘৰ পালোঁগৈ। চাহ একাপ লৈ কাৰিকৰ এজনৰ লগত কথা পাতিবলৈ লাগিলোঁ। তেওঁৰ পৰা গম পালোঁ একমাত্ৰ জীয়ৰীৰ বিয়া, সেইবাবে ইমান ধুমধামেৰে পাতিছে। দৰা লণ্ডনত থাকে, বিয়াৰ পিছত কইনাও তাৰে বাসিন্দা হ'বগৈ। তেনেতে কথা পাতি থাকোঁতে কইনাৰ দেউতাক আহিল, কাৰিকৰৰ লগত কথা পতাত লাগিল, কি ক'ত বনাব লাগিব নিৰ্দেশ দিলে। মোলৈ চাই কি কামত লাগি আছে সুধিলে। মই ক'লোঁ ফুল লগোৱাৰ দায়িত্বত থকাৰ কথা। মাজনীৰ ৰুমটো ভালকৈ চাই ফুল লগাই দিবা বুলি কৈ তেওঁ গ'লগৈ। নাজানো মনটো কিয় অশান্ত, হাজাৰ ব্যস্ততাৰ মাজতো তোমাৰ ভাৱনাই দোলা দি যায়। ক'তনো আছাগৈ তুমি, তোমাক এবাৰ চাবলৈ মন যায়, চুবৰ মন যায়, সপোন নে দিঠক তুমি। নাজানো কি হৈছে আজি, মোৰ মনটো কিবা কিবি লাগিছে, কামত মন বহুৱাব পৰা নাই। সহায়কাৰী কেইজনো আহি পালেহি, কেনেদৰে ক'ত কি লগাব লাগিব বুজাই দিলোঁ। তেওঁলোকক চাদৰ ওপৰত ফুল লগাবলৈ ক'লোঁ। বিশেষ কষ্ট নহয়, মাত্ৰ নাৰ্জী ফুলবোৰ দীঘলীয়াকৈ চিলাই তললৈ নমাই দিব লাগে। তেওঁলোকে কামত লাগি গ'ল। বিয়াৰ মণ্ডপৰ কাম ইতিমধ্যে সম্পূৰ্ণ হ'ল, বাকী থাকিল কইনাৰ ৰুমত ফুল লগাবলৈ। বাছি বাছি আৰ্কিড আৰু সৰু সৰু ৰঙা গোলাপৰ ফুলবোৰ ল'লোঁ। কইনাৰ ৰুমটো দেখুৱাই দিবলৈ মানুহ এজনে আমাক লৈ গ'ল। ঘৰৰ ভিতৰলৈ এয়া প্ৰথমে সোমালোঁ। টিভিত দেখুওৱাৰ দৰে সুন্দৰ সাজসজ্জা যুক্ত কোঠালিবোৰ, কোঠালিয়ে কোঠালিয়ে অভিযাত্ৰাৰ চিন সুস্পষ্ট হৈ ওলাই আছিল। দামী দামী আচবাব পত্ৰৰে ৰুমবোৰ ভৰি আছিল। আমি গৈ 2 নম্বৰ মহলা পালোঁগৈ। 2 নম্বৰ মহলাৰ ৰুম এটাৰ সন্মুখত গৈ মানুহজন ৰৈ গ'ল। দৰ্জাখন খোলা আছিল, লাহেকৈ ঠেলা মাৰি দিয়াত মেল খাই গ'ল। দৰ্জা খুলিয়ে হাঁহিৰ জাক এটাৰ সন্মুখীন হ'লোঁ। কইনাৰ সখীসকলে কইনাক বেৰি লৈ সজাই আছিল আৰু কিবা কথাত তেওঁলোকে হাঁহিত ফাটি পৰিছিল। চঞ্চলা পখিলাৰ জাক এটা যেন লাগিছিল সিহঁতক। ফুল লগাবলৈ আহিছোঁ বুলি গম পাই তেওঁলোকে ওলাই আহিবলৈ যো জা কৰিলে। কইনাগৰাকী সেউজীয়া গুণাৰ ফুল দিয়া কাপোৰ এযোৰ পিন্ধি আমাৰ ফালে পিঠি দি আইনাৰ সন্মুখত বহি আছিল। তেওঁ উঠি আহিল হাঁহি এটি মাৰি। আৰু এয়া কি কি দেখিছোঁ মই, নিজৰ চকুকে যেন বিশ্বাস কৰিব পৰা নাই মই। এয়াচোন মোৰ সপোনৰ পৰি, মোৰ চন্দ্ৰাজনী। হাতৰ ফুলবোৰ যেনে তেনে পৰি নোযোৱাকৈ ধৰি ৰাখিলোঁ। আমালৈ চাই হাঁহি এটা মাৰি তেওঁলোক ওলাই গ'ল আৰু মই ৰৈ পৰিলোঁ একে জেগাতে। বুকুখন কেনেবা লাগিল, এক বুজাব নোৱাৰা ভাৱত বুকু মোচৰ খাই গ'ল। ঠাইতে বহি পৰিলোঁ মই। তাৰ মানে কালিৰ পৰা চন্দ্ৰাৰ বিয়াৰ কামকে কৰি আছিলোঁ, একো গমেই নোপোৱাকৈ। এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বুলি জনা নাছিলোঁ। চন্দ্ৰাক এনেকৈ লগ পাই যাম বুলি ভবা নাছিলোঁ, তেওঁক নিজৰ কৰি ল'ম বুলি সপোনতো ভবা নাছিলোঁ। সিমানখিনি ধৃষ্টতা মোৰ নাই, হ'লেও এনেকৈ তেওঁৰে বিয়াত ময়ে মণ্ডপ সজাব লগা হ'ব বুলি ভুলতো ভবা নাছিলোঁ। মনটোক কোনোমতে বুজাব নোৱাৰিলোঁ। তেনেকৈ বহি পৰা দেখি লগৰকেইটা আচৰিত হৈ গ'ল। গা বেয়া লাগিছে বুলি সিহঁত ব্যস্ত হৈ পৰিল। নাই একো হোৱা নাই বুলি উঠি আহি কামত লাগি গ'লোঁ। চকুৰ পানী টপটপকৈ পৰিল কোনেও নেদেখাকৈ। কেতিয়াবা চকুৰ পানীবোৰো অবাধ্য হয়। আজি তোমাৰ কোঠালিটো সজাই তুলিম, মোৰ তপত চকুলোৰে তুমি নজনাকৈয়ে। ৰুমটো চকুত লগাকৈ সজাই পৰাই তুলিলোঁ আমি। কাম শেষ কৰি চাদৰ কাম সম্পূৰ্ণ হ'লনে নাই চাবলৈ গ'লোঁ। চাদৰ মানুহে ভৰ্তি হৈ আছে, চন্দ্ৰাও আছে সকলোৰে মাজত বহি, মেহেন্দি লগাই আছে সখীসকলে তেওঁক। সূতা এটাৰ আঁৰলৈ চন্দ্ৰলৈ চাই ৰ'লোঁ। সেউজীয়া কাপোৰযোৰ তেওঁক অপৰূপা লাগিছিল। সোণালী ৰঙৰ বুটা বচা গুণাবোৰ যেন আকাশৰ তৰাৰ দৰে হৈ দুগুণে শোভা বঢ়াই তুলিছিল মোৰ সপোন পৰীৰ। তেওঁক খুব সুখী যেন গম পোৱা গৈছিল, হাঁহি নিজৰা এটি যেন লাগিছিল তেওঁক, কথাৰ প্ৰতি হাঁহি নিজৰা বহাইছিল। সুখী হ'লোঁ তেওঁক দেখি, হুমুনিয়া এটা সৰি পৰিল। সপোন পৰি তুমি জানানে, তোমাৰ লগত এয়াই মোৰ শেষ দেখা। হেঁপাহ পলুৱাই চাই ল'লোঁ তোমাক, অ মোৰ সপোন পৰি, সুখী হৈ ৰোৱা তুমি জীৱন বাটত, তোমাক পাহৰি যাম। এটি ধুনীয়া সপোন হৈ আহিছিলা তুমি, সপোন হৈয়ে ৰৈ গ'লা তুমি। এতিয়া মাথো তোমাক পাহৰিব চেষ্টা কৰিম, জানো যদিও সহজ নহয়। বন্ধুসকল, কাহিনীটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।
বন্ধুসকল কাহিনীটি কেনে লাগিল কমেন্ট করে নিশ্চয় জানাব। যদি ভাল লাগিল তেনেহলে ভিডিওটি এটি লাইক করে দিব আর চ্যানেলটি যদি প্রথম ভিজিট করেছে তেনেহলে চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটি প্রেস করে দিব। এনে ধরনের কাহিনী নিতেও পাবলে আজিলে আহো। ধন্যবাদ, জয় অসম।